দক্ষিণ চালমাৰা মানকাছৰ জিলা আজি বানৰ কবলত আছে। চৰকাৰে যিমানখিনি পাৰিছে কৰি আছে, সেইটো ক'বলগীয়া নাই। কিন্তু আমি যিজন ব্যক্তিক জিকিয়াই পঠাই দিলোঁ এম পি হিচাপে বিগত 15 বছৰ, তেখেত আমাৰ ইয়াৰ এম পি, অজস্ৰ ভোট মানকাছৰ বাহিৰে আহিছে তেখেত কৰিছে। তেখেত কিন্তু এটা বাৰো আমাৰ এই সমষ্টিখনত এই দুৰ্যোগৰ সময়ত এটা বাৰো চাব নাহিলে। নির্বাচনের আগে আগে তাকে হেলিকপ্টার উলাই আহি মিটিং কান্দিব পারে ভোটের ভোট বিকার কারণে। কিন্তু এতিয়া যেটা রাইজর যেটা চকু ঘরে ঘরে চকু বানি উলাই আছে, তেতিয়া কিন্তু রাইজর কাছে তাকে এবারও আহা নাই, তাকে চকু বানি আমি কিন্তু দেখা নাই এই জেলাখনের কারণে। আজি পঞ্চায়েত নির্বাচন আহি আছে, তাকে আকো আহিব, আকো ইমোশনেলি তাকে ব্ল্যাকমেলিং করে ভোট লই গুছি যাব। কিন্তু আমি রাইজ এটা চিন্তা করবলগা হল যে জেলাখনত যদি আগুয়ে লৈ যাব লাগে মৌলানা ভদ্রতা আজমলক আমি ইয়ারপরা খেদি পঠিয়াব লাগবে। তার বাইরে আমার হাতত কোনো উপায় আজি নাই। এতিয়া মৌলানা বদরুদ্দিন আজমলৰ ঠাইত যে বাকি এম পিবোৰ চাওক, আমাৰ অসমৰ এম পিবোৰ চাওক, বৈদ্যুত বদলি ডাঙৰীয়া প্ৰত্যেকটো সমষ্টিত নিজে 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 ভিজিট কৰি কিনে যিমান দূৰ পাৰিছে সহায় সহযোগিতা কৰি আছে। আমি আজমলৰ পৰা একো বিচৰা নাই, কিন্তু তেখেত আহক সমষ্টিখনত, আহক আমাৰ মাজত থিয় হওক, আমাৰ প্ৰব্লেমখিনি সমস্যাখিনি জানিবলৈ চেষ্টা কৰক। 15 বছৰ এইটো সৰু সুৰা কথা নহয়। 15 বছৰ যি ডেভেলপমেণ্টৰ কথা কথা তেখেত কৈছিলে, তেখেতে কৈছিলে, ভাষণ দিছিলে যে আমি চৰকাৰৰ চাকৰি দিব নোৱাৰিলেও আমি ইয়াৰে নিবনুৱা সমস্যাখিনি সমাধান কৰিম, মেছ ফেক্টৰীখন কিনি ল'ম, মেছ ফেক্টৰীত চাকৰি দিম, আকৌ নিজৰ কোম্পানীত চাকৰি দিম। আজি 15 বছৰৰ পিছত আপুনি শুনক মানকাছৰ বাকী এই চাউথ চালমাৰা জিলাৰ পৰা কিমানজন নিবনুৱা সমস্যা তেখেতৰ নিজৰ কোম্পানীত সংস্থাপন কৰিলে। ইয়াৰ আগত 4-5 বছৰমান আগত তেখেত এটা নাটকো কৰিছিলে ইয়াতে হাতচিংমাৰি, তেখেতৰ কোম্পানীত চাকৰি দিম বুলি তাতে এডভাৰ্টাইজমেণ্ট কৰি ইণ্টাৰভিউ লৈছিলে। ইণ্টাৰভিউ লোৱাৰ পিছত আমি হাজাৰ হাজাৰ নিবনুৱা তাতে গৈ ইণ্টাৰভিউ দি তেখেতৰ কোম্পানীৰ কাৰণে ইণ্টাৰভিউ দিছিলোঁ, কিন্তু সেই ইণ্টাৰভিউ আজিলৈকে ৰিজাল্ট নোলালে। তাৰমানে আমাৰ জিলাখনৰ পৰা এজনো ব্যক্তি তেখেতৰ কোম্পানীত নোলালে। আজি আকৌ পঞ্চায়ত আহি আছে, এই পঞ্চায়তৰ সময়ত তেখেত নিশ্চয় আকৌ আহিব, আকৌ এবাৰ আহিব তেখেতৰ প্ৰতিনিধিকে জিকাবলৈ। আমি ৰাইজ এবাৰ সজাগ হ'ব লাগে, তেখেতৰ চকু পানী আমাৰ দুখ দৰদৰ কাৰণে নহয়, তেখেতৰ মুনাফা ল'বৰ কাৰণে তেখেতৰ চকু পানী ওলায়।